Namaskar, Huprabhat, apuni sai ase News 18 Assam North East, ya Good Morning 18, moi Joyanta Madhav Goswami. Obaheshot Congresse ghoshona korile Bihali Prathir naam. Bihali uponirbaconot Congressor Prathi hol Jayanta Bora, Bihali Prathik loi Congressor srishti hoisil motobhed, boithokor pasot boithokot milito hoisil Congress netritto, birodhi Honmilito morchar dabi obojja kori Obaheshot Congresse nijabobiyaকৈ dile Prathi. Bihalir নির্বাচন উপনির্বাচন যথেষ্ট আকর্ষণীয় হৈ উঠিছে এই মুহূৰ্তত আমি জনাই আছো ডাঙৰ খবৰ কংগ্ৰেছে অৱহেকত ঘোষণা কৰিলে বিহালীৰ প্ৰাৰ্থীৰ নাম অসম সন্মিলিত মৰ্চাক অৱজ্ঞা কৰি নিজাববিয়াকৈ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে জয়ন্ত বৰা সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক আজি যোগদান কৰা হ'ব কংগ্ৰেছত গৌৰৱ গগৈৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰিব কংগ্ৰেছৰ প্ৰাথমিক সদস্য নোহাকৈ জয়ন্ত বৰাক টিকট দিয়াক লৈ কংগ্ৰেছৰ শিবিৰত বিশেষকৈ বিহালীত যথেষ্ট প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু অৱহেকত সকলো জল্পনা কল্পনাৰ ওৰ পেলাই বিহালী উপনিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণা কৰা হ'ল জয়ন্ত বৰাৰ নাম বিহালী প্ৰাৰ্থীক লৈ কংগ্ৰেছত সৃষ্টি হৈছিল মতভেদ বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল কংগ্ৰেছ নেতৃত্ব বিৰোধী সন্মিলিত মৰ্চাৰ দাবী অৱজ্ঞা কৰি কংগ্ৰেছে ঘোষণা কৰিলে নিজাববিয়াকৈ প্ৰাৰ্থীৰ নাম ইহঁতৰ এটা দলৰ মোৰ দলীয় টিকট দি মই जितु आशा आसिले आशा पूरण करिसे आरो बिखेके बिहालीबासी रायजर जि आबेग आसिले हे आबेगक आजि तेखेथले सिकिदि दिसे गथिके মই সকলোকে মোৰ ফালৰ পৰা কৃতজ্ঞতা জনাইছো শুভেচ্ছা জনাইছো বিহেকে বিহালীবাসী ৰাইজৰ 2019 চনৰ পৰাই তেখেতসকলে মোক যি মৰম কৰি আহিছিলে 2021 চনৰ তেখেতসকলে মোক বহুত মৰম দিছিলে সেই মৰম আৰু সেই আশীৰ্বাদৰ কাৰণেই আজি মোক সৰ্বভাৰতীয় এটা দলে মোক দলীয় টিকেট প্ৰদান কৰিছে গতে মই এই সেগতে মই বিহালীবাসী সমূহ ৰাইজক কৃতজ্ঞতা জনাইছো ধন্যবাদ জনাইছো আৰু তেখেতসকলৰ আশীৰ্বাদত মই বিপুল হুত জয়যুক্ত মই হোম বা মোক কৰাব বুলি মই আশাবাদী বিশ্বনাথৰ পৰা আমাৰ সাংবাদিক তুখাৰ হাজৰিকাৰ সৈতে সংযুক্ত হৈছো তুখাৰ জল্পনা কল্পনাৰ ওৰ পেলাই অৱহেকত বিৰোধী ঐক্যক তছনছ কৰি ঘোষণা কৰা হ'ল প্ৰাৰ্থীৰ নাম কেনেকুৱা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই মুহূৰ্তত কংগ্ৰেছ শিবিৰত হয় জয়ন্ত হাজলদাক কালি নিখাই জয়ন্ত বৰাক কংগ্ৰেছে বিহালী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে আৰু তাৰ পিছতে এতিয়া জয়ন্ত বৰা বাহকীয়ত দেখিবলৈ পোৱা গৈছে যে পুৱাই কংগ্ৰেছ কৰ্মীৰ লগতে একাংশ বিজেপি কৰ্মীও কিন্তু আহিছে যিসকল বিজেপি কৰ্মীৰ লগত আসলে লগ লাগি তেওঁ সময়ত বিজেপি কৰিছিল আৰু সেই সকলো আহিছে আহি তেওঁ শুভেচ্ছা জনাইছে আৰু এই মুহূৰ্তত জয়ন্ত বৰা তেজপুৰলৈ বুলি ৰাওনা হৈছে আৰু তেজপুৰৰ সাৰ্কিট হাউছত সাংসদ গৌৰৱ গগৈ আছে আৰু গৌৰৱ গগৈ তেওঁ গৈ সাক্ষাৎ কৰিব আজি তেজপুৰত গৌৰৱ গগৈৰ উপস্থিতিত তেওঁ আসলে আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলত যোগদান কৰিব আৰু তাৰ পিছতে তেওঁ মহাভৈৰৱ মন্দিৰত আসলে সেৱা কৰিব সেৱা কৰি তেওঁলোকে গৌৰৱ গগৈৰ লগত উপস্থিত থাকিব আৰু সেৱা কৰাৰ পিছতে তেওঁলোকে তেওঁলোকৰ যি ৰাজনৈতিক জি কৰ্মসূচী হিয়া তেওঁলোকে আৰম্ভ কৰিব পছাৰে হওক বা মনোনয়ন দাখিলে হওক সকলোখিনি আসলে আজি 12 বজাৰ পিছৰ পৰা তেওঁলোকে আৰম্ভ কৰিব আৰু তাৰ পূৰ্বে তেওঁ এতিয়া গৌৰৱ গগৈ সাক্ষাতৰ বাবে ইতিমধ্যে তেজপুৰলৈ গৈছে আৰু তেজপুৰত গৈ আৰু কিছু সময় পিছতে তেওঁ উপস্থিত হ'ব আৰু তাত আনুষ্ঠানিকভাৱে আসলে কংগ্ৰেছ দলত যোগদান কৰিব বুলি আমি তথ্য লাভ কৰিছো যথেষ্ট এক আকৰ্ষণীয় খেল হ'বলৈ গৈ আছে এবাৰ বিশ্বনাথৰ ক্ষমা কৰিব বিহালীৰ উপনিৰ্বাচনত তুখাৰ কিন্তু হেহটিয়াকৈ যিখিনি কংগ্ৰেছ কৰ্মীসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছিল ন কংগ্ৰেছী হিচাপে যদি জয়ন্ত বৰাক টিকট দিয়া হয় তেতিয়া হলে তেওঁলোকে বিদ্ৰোহ ঘোষণা কৰিছিল জিলা সভাপতি গৰাকী প্ৰতিক্ৰিয়া কি লগতে মণ্ডল কংগ্ৰেছ 17টাকৈ মণ্ডল কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি হয় মুহূৰ্তলৈকে আসলে কংগ্ৰেছ যি কংগ্ৰেছৰ জিলা সভাপতি হওক বা ব্লক মণ্ডলসমূহ এই মুহূৰ্তলৈকে আসলে কোনো ধৰণৰ প্ৰতিক্ৰিয়া মুহূৰ্তলৈকে দিয়া নাই কিন্তু আমি পৰৱৰ্তী সময়ত আমি যোগাযোগ কৰিম যে তেওঁলোকৰ প্ৰতিক্ৰিয়া হ'ব কি হ'ব যে জয়ন্ত বৰাক তেওঁলোকে আগুৱালি লৈ পেলাই এই নিৰ্বাচনত তেওঁলোকে উঠি পৰি লাগিব নে তেওঁলোকৰ বিপৰীত স্থিতি হ'ব সেয়া আমি আসলে জানিবলৈ চেষ্টা কৰিম আৰু যিদৰে আসলে লোকসভা নিৰ্বাচনৰ সময়ত আমি দেখিছিলো যে নগাঁৱত কংগ্ৰেছৰ সভাপতি গৰাকীক বিজেপিয়ে আসলে দলত যোগদান কৰাই পেলাই প্ৰাৰ্থিত্ব দিছিল ঠিক তেনে ধৰণে এতিয়া দেখিবলৈ পোৱা গ'ল যে বিজেপি নেতা জয়ন্ত বৰাই বিজেপি ত্যাগ কৰাৰ পিছত এতিয়া গৌৰৱ গগৈৰ নেতৃত্বত দেখিবলৈ পোৱা গৈছে যে তেওঁ কংগ্ৰেছত যোগদান কৰা হৈছে আৰু তেওঁ ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে গতিকে খেলখন আসলে আকৰ্ষণীয় হৈ পৰিছে এই বিহালীত আৰু জয়ন্ত বৰা তেওঁ তো বিজেপিতে আছিল বিজেপি যি সমূহ ৰণকৌশল সেই সমূহৰ প্ৰতি তেওঁ অভ্যস্ত কাৰণ যিসকল লোকে এতিয়া বিজেপি হৈ আসলে প্ৰচাৰ চলাব বিহালীত সেই সকল লোকৰ লগতে আসলে আজি বা এমাহ আগলৈকে জয়ন্ত বৰাই বিজেপি হৈ প্ৰচাৰ চলাইছিল আৰু সেই ৰাজনীতিত সকলো সম্ভৱ কংগ্ৰেছৰ যোগদান কৰাই নাই কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদ এই মুহূৰ্তলৈকে গ্ৰহণ কৰাই নাই জয়ন্ত বৰাই আৰু তেনেকৈ টিকট লাভ কৰিলে কংগ্ৰেছৰ পৰা হয় জয়ন্ত আসলে কংগ্ৰেছৰ তেওঁ সদস্য পদৰ বাবে কালি নিশাই আমাৰ যি পুনপতিয়া সম্প্ৰচাৰ আছিল তাত তেওঁ উল্লেখ কৰিছে যে তেওঁ কংগ্ৰেছৰ সদস্য পদৰ বাবে তেওঁ গৌৰৱ গগৈৰ হাতত এখন পত্ৰ তেওঁ 18 তাৰিখে তেওঁ দিছিল আৰু সেই পত্ৰখনৰ ভিত্তিতে আসলে তেওঁ কেন্দ্ৰীয় কংগ্ৰেছৰ যি নেতৃত্ব তেওঁ ইতিমধ্যে টিকট প্ৰদান কৰিছে আৰু আজি কেৱল আনুষ্ঠানিকতাহে হ'ব যে তেওঁ কংগ্ৰেছত যোগদান কৰিব কিন্তু পূৰ্বে আসলে তেওঁলোকৰ তেওঁ যোগদান কৰা যি সমূহ প্ৰক্ৰিয়া সেই সমূহ সম্পন্ন হৈছে আৰু জিতেন্দ্ৰ সিঙৰ উপস্থিতিত তেওঁ কেইবালানিও আলোচনা অংশগ্ৰহণ কৰিছে বুলি আমি জানিব পাৰিছো গতিকে আজি যি যোগদান হ'ব সেয়া আসলে আনুষ্ঠানিকতাহে কিন্তু বহু পূৰ্বে গৌৰৱ গগৈৰ নেতৃত্বত মনোনয়ন কেতিয়া দাখিল কৰিব তুষাৰ হয় আজি আসলে গৌৰৱ গগৈ এতিয়া সাক্ষাৎ কৰিব আৰু গৌৰৱ গগৈ সাক্ষাৎ কৰাৰ পিছত আসলে তেওঁলোকে ঠিৰাং কৰিব যে মনোনয়ন পত্ৰ দাখিল কৰা সময় বা কেতিয়া কৰিব কিন্তু যেহেতু হাতত সময় নাই কাইলৈ দিনটোৱে হৈছে অন্তিম দিন গতিকে কাইলৈ দিনটোৰ ভিতৰতে জয়ন্ত বৰাই মনোনয়ন পত্ৰ দাখিল কৰিব আনহাতে যি বিদ্ৰোহ দেখিবলৈ পোৱা হৈছিল বিশেষকৈ বিৰোধী ঐক্য মঞ্চ বা অসম সন্মিলিত মৰ্চাৰ মাজত যি ধৰণৰ সংঘাত দেখিবলৈ পোৱা হৈছিল প্ৰাৰ্থিত্বক লৈ আৰু সেই সংঘাত স্পষ্ট হৈ পৰিল 2026ৰ বাবে যি ধৰণৰ এটা সমীকৰণ কৰি আছিল সেই সমীকৰণো যেন আউল লাগিল এই সিদ্ধান্তক লৈ এতিয়া CPI MLৰ পৰা লক্ষ্মীকান্ত কুৰ্মীকো ইতিমধ্যে টিকট দিয়াৰ কথা চলিছে তেওঁ কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা গতিকে এই মুহূৰ্তত কেনেকুৱা ধৰণৰ এটা ছবিটা দেখিবলৈ পোৱা যাব বিজেপি ইতিমধ্যে বিহালী উদ্ধাৰৰ বাবে যৎপৰোনাস্তি চেষ্টা চলাই আছে উবুৰি খাই পৰিছে বিজেপিৰ সাংসদ বিধায়ক মন্ত্ৰী সকলোৱে বিশ্বনাথত বাহৰ পাতি ইতিমধ্যে প্ৰচাৰ কাৰ্য চলাই আছে হয় আসলে যিখন যুঁজ সেই যুঁজখন তিনিকুণীয়া হ'ব বুলি এতিয়া সকলোৱে আশংকা কৰিছে কাৰণ বিজেপি ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু আজিৰ দিনটোৰ ভিতৰতে হয়তো CPI MLৰ তৰফৰ পৰা মনোনয়ন দাখিল কৰাৰ সম্ভাৱনা আছে আৰু কাইলৈ যিহেতু জয়ন্ত বৰাই মনোনয়ন পত্ৰ দাখিল কৰিব গতিকে এখন ত্ৰিকোণীয় যুঁজ বিহালীত হোৱাৰ সম্ভাৱনা আছে কিন্তু বিৰোধী যি ঐক্য সেই ঐক্যত আসলে ফাট মিলিছে এতিয়া বিৰোধী যি 18টাকৈ দল আছিলে তেওঁলোকৰ নেতৃত্বই এই নিৰ্বাচনত আসলে জয়ন্ত বৰাই হৈ প্ৰচাৰ চলাব নে CPI MLৰ প্ৰাৰ্থীগৰাকী হৈ প্ৰচাৰ চলাব তাক লৈ এতিয়া আসলে জল্পনা কৰা এক দুৰ্দলমান অৱস্থা আহি পৰিছে বিহালীৰ উপনিৰ্বাচনক লৈ বিৰোধী শিবিৰত তুষাৰ আপুনি সংযুক্ত হৈ থাকিব আমাৰ নিউজ ৰুমৰ পৰা সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো এইখিনি মুহূৰ্তত বলেন যথেষ্ট আকৰ্ষণীয় হ'বলৈ গৈ আছে বিহালীৰ উপনিৰ্বাচন খোৱা কামোৰা মাত্ৰ 1.5 বছৰীয়া কাৰ্যকালৰ বাবে যি খোৱা কামোৰা চলি আছিল আৰু সকলো জল্পনা কল্পনাৰ ওৰ পেলাই ন কংগ্ৰেছী জয়ন্ত বৰাক দিয়া হ'ল কংগ্ৰেছৰ নিজাববীয়াকৈ টিকট কেনেকুৱা হ'ব এই যুদ্ধখন স্বাভাৱিকতে জয়ন্ত দেখিবলৈ পোৱা গৈছে অসম সন্মিলিত মঞ্চৰ তৰফৰ পৰা যিহেতুকে এই গোটেই আচলতে প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি শেহতীয়াকৈ যিখন 5জনীয়া কমিটি গঠন কৰা হৈছিল আৰু 5জনীয়া কমিটি গঠন কৰি তেখেতসকলে প্ৰাৰ্থী বাছনি কৰিলে অৱশেষত দেখিবলৈ পোৱা গ'ল 5জনীয়া সমিতি যিখন তালে যিগৰাকী প্ৰাৰ্থী বাছনি কৰিছিলে সেইগৰাকী প্ৰাৰ্থীকো কংগ্ৰেছে নৎসাত কৰিছিলে আৰু তাৰ পিছতে পৰৱৰ্তী সময়ছোৱাত পুনৰ 3গৰাকী প্ৰাৰ্থী প্ৰেৰণ কৰা হ'ল আৰু সেই সময়লৈকে অসম সন্মিলিত মঞ্চই তেখেতসকলে অপেক্ষা কৰিছিলে যে তেখেতসকলৰ আচলতে যিখিনি দাবী বা তেখেতসকলে যি আহ্বান সেই আহ্বানৰ প্ৰতি সঁহাৰি প্ৰদান কৰিব কংগ্ৰেছে কিন্তু সেই সকলৰ পৰা আচলতে নৎসাত কৰিছে কংগ্ৰেছে আৰু তাৰ পিছত দেখিবলৈ পোৱা গ'ল নিশা সময়ছোৱাতেই কংগ্ৰেছে নিজৰ বিহালীৰ প্ৰাৰ্থিত্ব তালিকা প্ৰকাশ কৰিলে আৰু প্ৰাৰ্থিত্ব তালিকা প্ৰকাশ কৰাৰ পিছৰ আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ আৰু গোটেই ৰাজনৈতিক প্ৰেক্ষাপট আপুনি যদি মন কৰে দেখিব পোৱা গৈছে যে এইবাৰ বাৰম্বাৰ কৈ অহা হৈছে অসম সন্মিলিত মৰ্চা কোনো কাৰণতে ফাট নেমেলে অসম সন্মিলিত মৰ্চা 26ৰ চৰকাৰ পৰ্যন্ত তেখেতসকলে বনাব এই ধৰণৰ কথা তেখেতসকলে শ্লোগান দিয়া আহিছিলে কিন্তু পৰৱৰ্তী সময়ছোৱাত দেখিবলৈ পাওঁ যে 5টাকৈ বিধানসভা সমষ্টিৰ উপনিৰ্বাচনতে তেখেতসকলৰ গোটেই অংকত যেন খেলিমেলি হৈ গ'ল গোটেই অংকত যেন 26ৰ অংকটোতে আজিৰ দিনটোৱে অৰ্থাৎ 24ৰ এই উপনিৰ্বাচনৰ এই দিনৰ তালিকা প্ৰকাশৰ সময়ছোৱাতে তেখেতসকলৰ সম্পূৰ্ণৰূপে যেন চেদেলি ভেদেলি হোৱা দেখিবলৈ পোৱা গ'ল আৰু এক প্ৰকাৰ ক'ব পাৰি যে এয়া যে আচলতে 26লৈকে তেখেতসকলৰ অসম সন্মিলিত মৰ্চা নাথাকিব এই কথা এক প্ৰকাৰ নিশ্চিত কাৰণ ইতিমধ্যে যোৱাকালি যিখন পত্ৰ প্ৰেৰণ কৰিছিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি তেখেতে অসম সন্মিলিত মৰ্চাৰ সভাপতি দায়িত্বত আছিলে গতিকে তেখেতেও ইতিমধ্যে তেখেতসকলৰ পদত্যাগ পত্ৰ দাখিল কৰিছে গতিকে আজিৰ দিনটোত হয়তো যিহেতুকে এই গোটেই যি বিহালীৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল বিহালী প্ৰাৰ্থিত্ব প্ৰদান কৰাক লৈ কংগ্ৰেছৰ ভিতৰ চৰ্ত দেখিবলৈ পোৱা গৈছে দুটা ফৈদৰ মাজত তেখেতসকল দেখিবলৈ পোৱা গৈছে যি কৰা কি বিহালীৰ প্ৰাৰ্থী হেই কৰা কি বিহালীৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে হাংখত গৌৰৱ গগৈৰ মনোনীত বা গৌৰৱ গগৈৰ অতি ঘনিষ্ঠ প্ৰাৰ্থী বুলিও আচলতে বহুতে ক'ব বিচাৰে অৰ্থাৎ এফালে যদি গৌৰৱ গগৈৰ ঘনিষ্ঠ বুলি ক'ব বিচাৰিছে আনফালে ক'ব বিচৰা হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগত কিছু দূৰ সম্পৰ্ক বুলি কোৱা হৈছে অৰ্থাৎ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পিছু আতৰৰ বুলি কোৱা হৈছে অৰ্থাৎ ভূপেন বৰা বিচৰা নাছিল ভূপেন বৰা বিচাৰিছিল অসম সন্মিলিত মৰ্চাৰ তৰফৰ পৰা পাৰ্টি প্ৰক্ষেপ কৰা গৰাকীক আচলতে এআইচিচি আচলতে তেখেতসকলে গ্ৰহণ কৰিব লাগে কিন্তু আৰু এনেকুৱা এটা ধৰ্ম সংকটত পৰিয়ে কালি ভূপেন বৰাই পাঁচজনীয়া সেই কমিটিৰ পৰা সভাপতিৰ পৰা তেওঁ পদত্যাগ কৰিবলগীয়া হ'ল অসমৰ পৰা তেওঁ পদত্যাগ কৰিবলগীয়া হ'ল বলেন সংযুক্ত হৈ থাকক আমি জনাইছো এইখিনি মুহূৰ্তৰ খবৰ যে ভংগ হোৱা দিশে আগবাঢ়িছে এতিয়া অসম সন্মিলিত মঞ্চ নিৰ্বাচনৰ পূৰ্বে থানবান অসম সন্মিলিত মঞ্চ বিহালীত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব অসম সন্মিলিত মৰ্চাই বিহালীত অসম সন্মিলিত মৰ্চাৰ প্ৰাৰ্থী হ'ব লক্ষ্মীকান্ত কুৰ্মী সিপিআই এমএলৰ প্ৰাৰ্থী লক্ষ্মীকান্ত কুৰ্মীক সমৰ্থন সন্মিলিত মৰ্চাৰ কাইলৈ লক্ষ্মীকান্ত কুৰ্মীয়ে দাখিল কৰিব মনোনয়ন লক্ষ্মীকান্তৰ মনোনয়ন দাখিলত সংগ দিব লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞাই 2026 চনৰ পূৰ্বে যি ধৰণৰ এটা সন্মিলিত মৰ্চা গঠন কৰিছিল আৰু সেই সন্মিলিত মৰ্চাই উপনিৰ্বাচনতে এতিয়া ভাঙি চুৰমাৰ হ'ল থানবান হৈ পৰিল সন্মিলিত মৰ্চা এই কথা ইতিমধ্যে সন্মিলিত মৰ্চাই স্পষ্ট কৰি দিছে অজিত কুমাৰ ভূঞাই স্পষ্ট কৰি দিছে অসম সন্মিলিত মৰ্চাৰ বাবে ভূপেন বৰা জিতেন্দ্ৰ সিং গুৰুত্বপূৰ্ণ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে এই মুহূৰ্তৰ খবৰ আমি জনাইছো বিহালীত অসম সন্মিলিত মৰ্চাই প্ৰক্ষেপ কৰিব প্ৰাৰ্থী এই কথা স্পষ্ট কৰি দিলে অজিত কুমাৰ ভূঞাই অসম সন্মিলিত মৰ্চাৰ বাবে ভূপেন বৰা জিতেন্দ্ৰ সিং গুৰুত্বপূৰ্ণ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি অজিত ভূঞাই ক'লে 2026ত বিজেপিক প্ৰতিহত কৰাটোহে অসম সন্মিলিত মৰ্চাৰ বাবে গুৰুত্বপূৰ্ণ লগতে অসম সন্মিলিত মৰ্চাত জটিলতা আহিছে বুলিও অকপট স্বীকাৰোক্তি সাংসদগৰাকীৰ 2026ৰ পূৰ্বেই থানবান অসম সন্মিলিত মৰ্চা জটিলতা এটা আহিছে আৰু আমি বৃহত্তৰ ঐক্য কাৰণে বিৰোধী ঐক্য যাতে কোনো কাৰণে ক্ষতিগ্ৰস্ত নহয় সেইটো শেষ চেষ্টা দি আছোঁ আমি তাত আমাক এটা হেঁচা দিয়া হ'ল যে দিল্লীৰ পৰা কৈছে যে বিবেক দাসৰ প্ৰাৰ্থীগৰাকী ঠাইত অন্য এজন প্ৰাৰ্থী দিব লাগে বিবেক দাসৰ ৰেকৰ্ড মানে কি আৰু ইলেকশ্যনৰ ৰেকৰ্ড ভাল নহয় বুলি মানুহজন ভাল যদিও যিকেইগৰাকী কংগ্ৰেছে 4টা সমষ্টি দিছে আটাইবোৰ মানে ফ্ৰেছ কেণ্ডিডেট নতুন প্ৰাৰ্থী মই কৈছোঁ আৰু এটা সমষ্টি এগৰাকী চাহ জনগোষ্ঠীৰ ডেকা ল'ৰাই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়ি আহিছে তাক নিদিয়াৰ কি যুক্তি থাকিব পাৰে এই কথাই ক'ব পাৰিম আৰু আমি আমাৰ স্থিতিত অটল আছোঁ এইটো কিন্তু আমি আপোনালোকক কৈছোঁ কংগ্ৰেছে দিয়ক নিদিয়ক আমি শেষলৈকে যত্ন কৰিছোঁ যে তেওঁলোকৰ শুভ বুদ্ধি উদয় হ'ব আৰু কংগ্ৰেছৰ ভূপেন বৰাক আমি কোনো পদ্ধতি দোষাৰোপ কৰিব নোৱাৰোঁ কেলৈ কাৰণ তেওঁ আপ্ৰাণ চেষ্টা কৰিছে বুজাবলৈ আৰু দেৱব্ৰত শইকীয়াও আছে তাত কিন্তু তেওঁলোকে হয়তো পৰা নাই সেইটো তেওঁলোকৰ কথা কিন্তু কংগ্ৰেছৰ এটা অংশই ইয়াত যে সমস্যাৰ সৃষ্টি কৰিছে এই কথাটো চাৰিফালে চৰ্চা হৈছে বলেন ইতিমধ্যে তাৎপৰ্যপূৰ্ণ মন্তব্য অজিত কুমাৰ ভূঞাই আগবঢ়াইছে 2026 চনৰ বিধানসভা নিৰ্বাচনলৈ লক্ষ্য কৰিয়েই বিৰোধী ঐক্যভাৱে থাকিবৰ বাবে এই অসম সন্মিলিত মৰ্চা গঠন কৰা হৈছিল এতিয়া 2026 চনৰ বিধানসভা নিৰ্বাচন বহুত দূৰৰে কথা উপনিৰ্বাচনৰ এটা সমষ্টিত ঐক্যবদ্ধ হৈ থাকিব নোৱাৰিলে বিৰোধী আসলতে কি হুচাইছে ইয়া বিৰোধী ঐক্য মঞ্চ বা অসম সন্মিলিত মৰ্চাৰ ইয়া সংকীৰ্ণতা বা ৰাজনৈতিক সংকীৰ্ণতা বা দূৰদৃষ্টিহীনতাকে হুচাইছে নেকি গোটেই বিষয়টো আচলতে জয়ন্ত পৰিকল্পিতভাৱে যি ধৰণে আগবঢ়া হৈছিল সেই ধৰণে আচলতে পৰিকল্পিতভাৱে তেখেতসকলে আগবাঢ়িব নোৱাৰিলে অৰ্থাৎ উপনিৰ্বাচনৰ প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰতে তেখেতসকলে পিছ হুহুকিব লগা হ'ল অৰ্থাৎ 26লৈকে যি তেখেতসকলে দূৰ দিগন্তলৈ তেখেতসকলে আশা কৰিছিলে সেই আশাত যেন চেঁচা পানী পৰিছে এই কথা এক প্ৰকাৰ নিশ্চিত গতিকে ইয়াৰ পিছত যেন আৰু অসম সন্মিলিত মৰ্চা থাকিব বা অসম সন্মিলিত কংগ্ৰেছক লগত লৈ বাকী 17টা ৰাজনৈতিক দলৰ যে মৰ্চা থাকিব তাত কিন্তু বহুখিনি প্ৰশ্ন ৰৈ গৈছে কাৰণ যোৱাকালি দেখিবলৈ পোৱা গৈছিলে যে সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ কিন্তু বাৰবাৰ সেই কথাখিনি উল্লেখ কৰিছিলে সেই সময়লৈকে অসমৰ ৰাইজৰ কথা চিন্তা কৰি তেখেতকলে অপেক্ষা কৰি থকাৰ কথা উল্লেখ কৰি থকা হৈছিল কিন্তু বাৰবাৰ তেখেতকলে অপেক্ষা কৰিছে ঘণ্টাৰ পিছত ঘণ্টা তেখেতকলে সময় দিছিল কিন্তু তাৰ পিছতো কংগ্ৰেছে সহায় প্ৰদান নকৰিলে অৱহেকত তেখেতকলৰ যি সিদ্ধান্ত কংগ্ৰেছৰ এটা পক্ষৰ বুলি ক'ব পাৰি এই মুহূৰ্তত কাৰণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিন্তু অসম সন্মিলিত মৰ্চাই যি ধৰণে তেখেতকলে বিচাৰিছিল সেই ধৰণে সহমত প্ৰদান কৰিছিল কিন্তু একাংশই কিন্তু বিচৰা নাছিল অৰ্থাৎ তাৰ পিছত এআইচিচি সৈমান কৰিবলৈ সক্ষম হৈছিল অৰ্থাৎ বিহালিত কংগ্ৰেছৰ পাৰ্টি পক্ষেপ কৰাটো আসলে উচিত আৰু সঠিক সিদ্ধান্ত বুলি তেখেতে দাবী কৰিছিল আৰু সেই ধৰণে আসলে এআইচিচি সৈমান হৈছিল গতিকে এই গোটেই বিষয়টোৰ ক্ষেত্ৰত এই মুহূৰ্তত কেৰণ আহিছে ভৱিষ্যত দিনত 26 লৈকে তেখেতকলে যি সপোন দেখিছিল যে একেলগে 18টা কৈ ৰাজনৈতিক দল একেলগ হৈ তেখেতকলে চৰকাৰ কৰিব অসমত বা তেখেতকলে এটা ভাল ফলাফল দেখবলৈ সক্ষম হ'ব কিন্তু সেই আজি সপোন সেই সপোন যেন তেখেতকলৰ এতিয়া যেন আজি অৰ্থাৎ যোৱাকালি নিখা পাৰ্টিটো দাখিল কৰাৰ লগে লগে প্ৰদান কৰাৰ লগে লগে এক প্ৰকাৰ কবৰি চেচা পানী পৰিছে আৰু যে ইয়াৰ গতি যে জয়ন্ত এতিয়া যে স্তবিৰ হৈ পৰিব এই কথাও নিশ্চিত আৰু হেয়াও যদি হয় কাৰণ যোৱাকালি যদি সোৱা হয় যে অসম সন্মিলিত মৰ্চাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ বাৰবাৰ উল্লেখ কৰিছিল যে যিকিখন পূৰ্বৰ হৈ যোৱা ৰাজ্যৰ নিৰ্বাচন সেই নিৰ্বাচন সমূহত আসলতে এই কংগ্ৰেছৰ বিৰোধী শক্তিক একত্ৰিত কৰিব নোৱাৰাৰ ফলতে আসলতে কংগ্ৰেছৰ পৰাজয় হৈছে বা কংগ্ৰেছৰ এটা দুখজনক স্থিতি হোৱা দেখিবলৈ পোৱা গৈছে গতিকে একেই পৰিৱেশ যে অসমত 26তো একেই হ'ব এই কথাও তেখেতসকলে অনুমান কৰিছে গতিকে এই ক্ষেত্ৰত এতিয়া ভৱিষ্যত দিনত কিদৰে দলটো বা বিৰোধী সন্মিলিত মৰ্চাই কি ধৰণে আগবাঢ়িব হেয়াও হৈ পৰিব লক্ষণ গতিকে আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ তাৎপৰ্যপূৰ্ণ এইভাৱে কাৰণ কৰবাত নহয় কৰবাত শাসকীয় পক্ষ জয় হৈছে এই এক প্ৰকাৰ এই ধৰণৰ কথাও বহুতে ক'ব বিচাৰিছে কাৰণ যি আসলে ৰণকৌশল যি আসলে উপনিৰ্বাচন অনুষ্ঠিত কৰি এক প্ৰকাৰ শাসকীয় পক্ষৰ জয় হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ যি বিৰোধী ঐক্যই তেখেতসকলে বাৰবাৰ কৈ আহিছিল যে কোনো কাৰণত এইবাৰ ফাট নেমেলে কাৰণ ইয়াৰ পূৰ্বে আপুনি যদি মন কৰে দেখিবলৈ পোৱা গৈছিল যে সেই 2016 চনৰ সময়ছোৱা আপুনি মন কৰা হয় যে ইউডিএফ কংগ্ৰেছৰ একলগ কৰি যি বিৰোধীৰ মহাজোট তেখেতসকলে স্থাপন কৰিছিল পৰৱৰ্তী সময়ছোৱাত ইউডিএফক এৰি তেখেতসকলে কংগ্ৰেছে অকলশৰীয়াকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ চেষ্টা কৰা হৈছিল দেখিবলৈ পোৱা গৈছিল 19ৰ সময়ছোৱাত দেখিবলৈ লোকসভাৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল 21ৰ সময়ছোৱাত দেখিবলৈ পোৱা গ'ল 24ৰ সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল গতিকে তেখেতসকলে বাৰবাৰ কৈ আহিছিল যে কোনো কাৰণত বিৰোধী ঐক্যৰ ফাট নেমেলে বিৰোধী ঐক্য এক আৰু একক হৈ থাকে তেখেতসকলে 26 লৈকে তেখেতসকলে সপোন দেখিছে এনেকুৱা ধৰণৰ যিসমূহ কথা বতৰা কৈ আহিছিল সেইসমূহ কথা যে এতিয়া আজিৰ তাৰিখত যে অস্তিত্ব নাই এই কথাও এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে গোটেইখিনি পৰিকল্পনা গৌৰৱ গগৈ নেতৃত্বতে হৈছে গৌৰৱ গগৈ পৰ্যবেক্ষক হিচাপে দায়িত্ব লাভ কৰিছে বিহালীৰ উপনিৰ্বাচনৰ আৰু গৌৰৱ গগৈৰ ঘনিষ্ঠ জয়ন্ত বৰা আৰু গৌৰৱ গগৈৰ পৰিকল্পনা বা গৌৰৱ গগৈৰ বিচক্ষণতা বা যি কক গৌৰৱ গগৈৰ মতে আটাইখিনি কাম হৈছে আৰু যাক লৈ কংগ্ৰেছৰ শিবিৰতো এই বিষয়ক লৈ সংঘাত দেখিবলৈ পোৱা হৈছে ভূপেন বৰা গৌৰৱ গগৈ দুই বিপৰীত মেৰুত অৱস্থান কৰিবলগীয়া হ'ল আৰু এই সংঘাতৰ পৰিণতিতে আনকি অসমৰ সভাপতিৰ পৰা পদত্যাগ কৰিলে ভূপেন বৰাই নিশ্চয়কৈ জয়ন্ত এই কথাখিনি একেবাৰে স্পষ্ট কথা এক প্ৰকাৰ কংগ্ৰেছৰ ভিতৰচৰাত যিখিনি সংঘাত সেই সংঘাতখিনি বিশেষভাৱে বিহালীৰ পাৰ্টিত্বক লৈ দেখিবলৈ পোৱা গৈছিল আৰু দেখিবলৈ পোৱা গৈছে দুই মেৰুৰ স্থিতি গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে সাংসদ গৌৰৱ গগৈ আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু যদি আপুনি মন কৰে এক প্ৰকাৰ ভূপেন বৰাৰ নিজৰ গৃহ জিলাৰতেই বুলি ক'ব পাৰি যে তেখেতৰ চুবুৰীয়া জিলাখনতেই এনেকুৱা ধৰণৰ ভূপেন বৰা হাৰ মানিবলগীয়া হ'ল তেখেতৰ যি ৰণকৌশল আছিলে সেই ৰণকৌশল তেখেতসকলে সঠিকভাৱে লৈ তেখেতসকলে আচলতে ভূপেন বৰাই পাৰ্টিত্বৰ দিশত বা অসম সন্মিলিত মৰ্চাক দিব নোৱাৰিলে বিপৰীতে দেখিবলৈ পোৱা হৈছিল গৌৰৱ গগৈ যি ধৰণৰ ষ্ট্ৰেটেজিৰে আগবাঢ়িছিল অৰ্থাৎ জয়ন্ত বৰাক টিকট প্ৰদানৰ কাৰণে যি আচলতে ৰণকৌশল বলেন কালি পুৱাৰে পৰা তেনেকুৱা এটা ইংগিত পোৱা হৈছিল যে জয়ন্ত বৰাকে কংগ্ৰেছে টিকট প্ৰদান কৰিব কাৰণ কালি পুৱাৰে পৰা গৌৰৱ গগৈ বিহালীৰ বিভিন্ন স্থানত গৈছে প্ৰচাৰ অভিযানত নামি পৰিছে প্ৰাৰ্থী চূড়ান্তই হোৱা নাই কিন্তু তাৰ পূৰ্বৰে পৰা তেওঁ প্ৰচাৰ চলাইছে তৃণমূল কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিছে কাৰণ কংগ্ৰেছ কৰ্মীসকলে মুকলিকৈ বিদ্ৰোহ কৰিছিল জয়ন্ত বৰাৰ প্ৰাৰ্থিত্ব যদি জয়ন্ত বৰাক প্ৰাৰ্থিত্ব দিয়ে তেতিয়াহ'লে তেওঁলোকে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব এনেকুৱা ধৰণৰ বিদ্ৰোহৰ কথা তেওঁলোকে ঘোষণা কৰিছিল মুঠৰ ওপৰত জিলা কংগ্ৰেছৰ সভাপতিৰ পৰা আৰম্ভ কৰি সকলো বিষয়ববীয়াই জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বৰ ঘোৰ বিৰোধিতা কৰিছিল এতিয়া জয়ন্ত বৰাক নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিলে এতিয়া নিশ্চয় বহুখিনি প্ৰত্যাহ্বান থাকিব এই সংঘাত এই খুব অসন্তুষ্টি কেনেদৰে নিৰসন কৰিব গৌৰৱ গগৈ হিয়া হৈছে ডাঙৰ প্ৰত্যাহ্বান South Zandra Asole Bidot here, but Congress, Tikot Dibo, Congress, Tata Havani, Joint Bora Party to Hobo, Ecotakini Congress, Itimid Nisito, who is opportunity Monco, the Kibolo Pogos, Zesol, Relulia, Afala, the Kibolo Pogos, Pote Congress or Havatigora, Home Hon Milita Morsar, Pototek, Potohon, Bicycle, Technical Timote, Hombatman, not Prosaito, who is a good technical Timote, Nisito, who is Tata Tikot Dibo, Tarpisor, the Kibolo Pogos, or Home Hon Milita Morsar, Toka Anan, Raznudik, Hotel, Boytok, Unusito, Corisile. Boytok, Eva Unusito. কৰা হৈছিল যে বিহালে টিকট দিয়া হ'ব কংগ্ৰেছৰ হয় ঠিক কিন্তু 26 লৈকে কৰবাত আসলে দলটোক বা আনন ৰাজনৈতিক দলসমূহ ৰাখিব পৰা হ'ব নেকি এই ধৰণৰ তেখেতসকলে চেষ্টা চলোৱা হৈছিল কিন্তু দেখিবলৈ পোৱা গৈছিল অসম সম্মিলিত মৰ্চৰ আনন ৰাজনৈতিক দলে কিন্তু এই ক্ষেত্ৰত তেখেতসকলে হৈমান নহয় কংগ্ৰেছৰ আজিৰ স্থিতি বা কংগ্ৰেছৰ যি ধৰণৰ চিন্তা কৰিছে যে বিহালি এৰি দিয়াৰ পিছত তেখেতসকলে ভৱিষ্যত দিনত পুনৰ মিল হ'ব একেলগে তেখেতসকলে পাৰ্টিত্ব দিব 26 লৈকে তেখেতসকলে থাকিব এনেকুৱা ধৰণৰ কথাবোৰ কিন্তু তেখেতসকলে কোনো কাৰণে গ্ৰহণ কৰিব পৰা নাই গতিকে এই কথাখিনি আপুনি যদি মন কৰে গৌৰৱ গগৈ কৰবাত নহয় কৰবাত পাৰ্টিটো দিয়াৰ ক্ষেত্ৰত ভূপেন বৰাতকৈ তেখেতে কৰবাত জয় হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এয়া আসলে ৰাজনৈতিক দিখলৈ যদি আপুনি মন কৰে যে ভৱিষ্যত দিনলৈ আসলে এয়া আসলে বিৰোধীৰ বাবে আসলে ভাল খবৰ হয় নে নহয় এই কথা কিন্তু বিৰোধী মুঠতে বিৰোধী ঐক্যমঞ্চ অসম সম্মিলিত মৰ্চা 26 নিৰ্বাচনৰ সমীকৰণ যি কৰি আছিল তাৰ পূৰ্বে যেন এক প্ৰকাৰ ভাঙনমুখী হল তছনজ হৈ পৰিল বিহালীৰ উপনিৰ্বাচনক কেন্দ্ৰ কৰি বলেন ধন্যবাদ শোষণৰ বাবে শাসন লাগে অসম সম্মিলিত মঞ্চক বিৰোধী তীব্ৰ কটাক্ষ কৰি এই মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ অসম সম্মিলিত মঞ্চক বিহু আৰু ভাওনাৰ মঞ্চৰ সৈতে তুলনা কৰি তীব্ৰ কটাক্ষ কৰিলে বিজেপি নেতাজনে লগতে কংগ্ৰেছ এআইডিএফৰ মাজত গোপন মিটিৰালি চলি থকা বুলি সমালোচনা ভৱেশ কলিতাৰ কথাই এই সম্মিলিত যেটো মঞ্চ যেহেতু কেৱল সমতাৰ কাৰণে সমতা লাগে শোষণৰ কাৰণে শাসন লাগে কোনৰ কাৰণে তেওঁ কোনো আইডিঅলজিক্যাল ইটো এলায়েন্স নহয় মানে খালে হিঙে লগ লাগিছে এইবিলাক অশুভ লক্ষণ অসম বাহিৰ কাৰণে জনতাৰ কাৰণে আৰু সেই কাৰণে তেওঁলোকৰ পাৰ্টিত্বৰ লৈ হোৱা কামৰা পাৰ্টিৰ মাজত অৰিয়া অৰি এতিয়ালৈকে কেন্ডিডেট ডিক্লেয়াৰ কৰিব পৰা নাই কোনবা সভাপতি ৰিজাইনে কৰি দিলে তেনেকুৱা বহুত কিবা কিবা চলি থাকিব মঞ্চ বহুত হ'ব পাৰে আমি বহুত দেখিছোঁ এটো বিহু গুৱাই হয় নে ভাওনা গুৱাই হয় সাসা ভটিজা থাকিবই অলপ বুঝছেন না আপনি তো আগতে কইছিলেন মই তো কইছো ইলু ইলু চলি আছে জনগণ এৰিব নোৱাৰে বি টিম বুজি পাইছেন না ওয়ান কনস টু পাৰ্ট এফালে এডিএফ এফালে কংগ্ৰেছ আজি মনোনয়ন দাখিল কৰিব তানজিল হুসেনে সামগ্ৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল তনয় তানজিল হুসেন তানজিলৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং উপস্থিত থাকিব এনএসইউআই ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰী সামগ্ৰী সমষ্টিৰ উপনিৰ্বাচনৰ বাবে আজি কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুসেনে দাখিল কৰিব মনোনয়ন পত্ৰ কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্ব উপস্থিত থাকিব সামগ্ৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল তনয় তানজিল হুসেনৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং উপস্থিত থাকিব এনএসইউআই ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰী মণিপুৰত চুৰাচানপুৰৰ তুইবং মহকুমাত প্ৰশাসনৰ সান্ধ্য আইন এগৰাকী জনজাতীয় মহিলাক দোকানৰ ভিতৰতে এজন বহিৰাগত ব্যৱসায়ীয়ে নিৰ্যাতনৰ চেষ্টা চলোৱা কেন্দ্ৰ কৰি বৃহত্তৰ অঞ্চলটোত তীব্ৰ উত্তেজনা ঘটনাৰ পিছতে তুইবং বজাৰৰ কেইবাখনো দোকানত অগ্নিসংযোগ মহিলাগৰাকীৰ ন্যায়ৰ দাবীত ৰাজপথত টায়াৰ জ্বলাই পথ অৱৰোধ কাৰ্যসূচী যাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অঞ্চলটোত ৫জনতকৈ অধিক লোকে সমবেত হোৱা অস্ত্ৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰতিবাদকাৰীয়ে ১২ ঘণ্টীয়া তুইবং বজাৰ বন্ধ কথা ঘোষণা কৰাৰ পৰিপ্ৰেক্ষিতত সেইখিনি সময়ত যাতে কোনো হিংসাত্মক ঘটনা সংঘটিত নহয় তাক লৈ হস্তম হৈ আছে তুইবং মহকুমা প্ৰশাসন গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী তুইবং মহকুমাৰ জিলা দণ্ডাধীশ ধৰুণ কুমাৰে তাৎক্ষণিকভাৱে সান্ধ্য আইন জাৰি কৰিছে বংগ উপসাগৰত সৃষ্টি হোৱা ঘূৰ্ণি বতাহ ডেনাৰ বাবে ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে ওড়িশা আৰু পশ্চিম বংগত বংগোপসাগৰত সৃষ্টি হোৱা ঘূৰ্ণি বতাহ ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে উত্তৰ পশ্চিম দিশলৈ গতি কৰিছে ঘূৰ্ণি বতাহ ডেনাই শুকুৰবাৰে পুৱাৰ ভাগত পশ্চিম বংগ আৰু ওড়িশাৰ মাজেৰে পাৰ হৈ যোৱাৰ সম্ভাৱনা আছে ঘূৰ্ণি বতাহ ডেনা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ জনোৱা তথ্য অনুসৰি বংগোপসাগৰৰ পূব আৰু মধ্য ভাগত সৃষ্টি হোৱা এই ঘূৰ্ণি বতাহে ওড়িশাৰ উপকূলত খুন্দা মাৰিব প্ৰচণ্ড জোৰেৰে ইতিমধ্যে ডেনা ঘূৰ্ণিবতাহৰ প্ৰতিক্ৰিয়া স্বৰূপে ওড়িশা আৰু পশ্চিম বংগত বৰষুণ হৈ আছে আজি নিশাৰ ভিতৰত ঘণ্টাত 100 পৰা 120 কিলোমিটাৰ বেগত ঘূৰ্ণিবতাহ ডেনা প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে উপকূলীয় অঞ্চলত ঘূৰ্ণিবতাহৰ ফলত ইতিমধ্যে বংগ আৰু ওড়িশাত বৰষুণ তীব্ৰ ৰূপ ধাৰণ কৰিছে ক্ৰমাৎ আগন্তুক দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি ওড়িশা পশ্চিম বংগকে ধৰি পাঁচখন ৰাজ্যত ৫৬টা দল নিয়োগ কৰা হৈছে দুৰ্যোগ প্ৰশমন বিভাগৰ পাৰাদীপৰ পৰা ঘণ্টাত ২৮০ কিলোমিটাৰ দূৰত্বত অৱস্থান লৈছে ঘূৰ্ণিবতাহে একেদৰে ধমৰাৰ পৰা ৩১০ কিলোমিটাৰ দূৰত্বত আছে ঘূৰ্ণিবতাহ ডেনা উপকূলীয় অঞ্চললৈ গতি কৰাৰ সময়ত সাগৰ পৃষ্ঠত ২ মিটাৰ ওপৰলৈকে জোৱাৰ উঠাৰ সম্ভাৱনা আছে ইফালে সাগৰীয় ঘূৰ্ণিবতাহ ডেনাৰ বাবে ওড়িশা উচ্চ ন্যায়ালয়ৰ ২৪ আৰু ২৫ অক্টোবৰ দুদিনৰ বাবে বন্ধ ঘোষণা কৰিছে ইতিমধ্যে উপকূলীয় অঞ্চলৰ বাসিন্দাসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ দুৰ্যোগ প্ৰশমন বিভাগ আৰু সেনা বাহিনী উপকূলৰক্ষী সাজু হৈ আছে আৰু দেনাৰ প্ৰভাৱ অসমত পৰাৰ আশংকা কৰা হৈছে বতৰ বিজ্ঞান বিভাগে এই কথা ইতিমধ্যে সদৰি কৰিছে সুবুৰিয়া ৰাজ্য পশ্চিমবংগ যেহেতু দেনাই ভয়ংকৰ ৰূপ ধাৰণ কৰিব অসমৰ আকাশ এই মুহূৰ্তত গোমা হৈ আছে ঠায়ে ঠায়ে কিনকিনিয়া বৰষুণ আহিছে ঠায়ে ঠায়ে মজলীয়া বৰষুণ আহিছে এইখিনি মুহূৰ্তত আৰু কেনেদৰে প্ৰভাৱ পৰিব পাৰে দেনাৰ অসমত সেই বিষয়ে বা অসমৰ বতৰ বৰ্তমান কেনেকুৱা আমি বুজ লম আমাৰ সতীৰ্থ সাংবাদিক অখিম দত্তৰ সৈতে সংযুক্ত হৈছো অখিম ডেনাৰ সংহাৰক লৈ ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে ওড়িশা পশ্চিম বংগত স্কুল কলেজ সকলো বন্ধ ঘোষণা কৰা হৈছে প্ৰভাৱ অসমতো পৰিব এই কথা এই সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ সদৰি কৰিছে গুৱাহাটীৰ আকাশো আজি পুৱাৰে পৰা অৱশ্যে ডাউৰিয়া হৈ আছে গোমা হৈ আছে অখিম অসক জয়ন্ত পশ্চিম বংগৰ এই সাগৰীয় যি ঘূৰ্ণিবতাহৰ কৰবাত নহয় কৰবাত প্ৰভাৱ অসমতো যে পৰিছে ইতিমধ্যে নিশ্চিত আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই কথা সদৰি কৰা হৈছিল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ আৰম্ভ হৈছে আৰু কিছু কিছু স্থানত মজলীয়া যি বতাহ সেই বতাহো দেখিবলৈ পোৱা গৈছে আৰু সেই সমান্তৰালভাৱে গুৱাহাটী মহানগৰ আকাশ পুৱাৰ ভাগৰ পৰা মেঘাচ্ছন্ন আৰু গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্ততো এই মুহূৰ্ততো কিন্তু দেখিবলৈ পোৱা গৈছে কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে গতিকে বিভিন্ন লোকে ক'ব বিচাৰিছে যে ডেনাৰ যি প্ৰভাৱ সেই প্ৰভাৱ গুৱাহাটী মহানগৰীত ইতিমধ্যে পৰা আৰম্ভ হৈছে নেকি আৰু মই এই মুহূৰ্তত মই দেখুৱাব বিচাৰিম গুৱাহাটী মহানগৰৰ এই পৰিৱেশ গুৱাহাটী মহানগৰত এই মুহূৰ্তত যদি কওঁ কিনকিনীয়া বৰষুণ মই যি স্থানত এই মুহূৰ্তত উপস্থিত আছো এই স্থানতো কিনকিনীয়া বৰষুণ অব্যাহত আছে আৰু তাৰ সমান্তৰালভাৱে আজি আকাশো কিন্তু সম্পূৰ্ণ মেঘাচ্ছন্ন ক্ৰমান্বয়ে বিভিন্ন স্থানত বৰষুণ আৰম্ভ হৈছে আৰু ভয়ংকৰ যেটো ৰূপ ধাৰণ কৰিছে সাগৰীয় এই ঘূৰ্ণি ডেনা ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু তাৰ সমান্তৰালভাৱে যদি আমি কওঁ ঘণ্টাত ১২০ কিলোমিটাৰ পৰ্যন্ত গতিৰে প্ৰৱাহমান হৈছে সাগৰীয় এই ঘূৰ্ণিবতাহ আৰু ওড়িশা আৰু পশ্চিমবংগ যেটো ইয়াৰ প্ৰভাৱ পৰিছে কিন্তু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীতো আংশিকভাৱে হ'লেও এই প্ৰভাৱ পৰিছে আৰু ইতিমধ্যে যেটো বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা সদৰি কৰিছে কালিৰ দিনটোত গতিকে ৰাজ্যৰ প্ৰতিগৰাকী লোকো সাৱধান হৈ থকা খুবেই প্ৰয়োজন হৈ পৰিছে কিয়নো যিকোনো মুহূৰ্তত এই যে সাগৰীয় ঘূৰ্ণিবতাহৰ যি প্ৰভাৱ সেই প্ৰভাৱ বাৰুকৈ পৰিব পাৰে যদিও বা এই মুহূৰ্ত পৰ্যন্ত কোনো ধৰণৰ আসলতে এলাৰ্ট জাৰি কৰা নাই কিন্তু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যি খবৰ তেওঁলোকে যি জনাইছে সেই জনোৱা অনুসৰি কিন্তু প্ৰতিগৰাকী লোক আপুনি বা মই সাৱধান হৈ থকাটো খুবেই প্ৰয়োজন যিকোনো মুহূৰ্তত বতাহ আহিব পাৰে যিকোনো মুহূৰ্তত ভয়ংকৰ বতাহ ধুমুহাৰ সৃষ্টি হ'ব পাৰে আৰু তাৰ সমান্তৰালভাৱে বৰষুণ যিহেতু ইতিমধ্যে কৈছে বৰষুণ অব্যাহত আছে বৰষুণ কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে কিছু কিছু স্থানত বতাহ আৰম্ভ হৈছে মজলীয়া বতাহ গতিকে যিকোনো মুহূৰ্তত ইয়াৰ যি প্ৰভাৱ ডেনাৰ যি প্ৰভাৱ সেই প্ৰভাৱো কিন্তু ভয়ংকৰ ৰূপত দেখিবলৈ পোৱা যাব পাৰে জয়ন্ত হয় ধন্যবাদ পুনৰায় উপনিৰ্বাচনৰ খবৰলৈ অৱশেষত কংগ্ৰেছে ঘোষণা কৰিলে বিহালীৰ প্ৰাৰ্থীৰ নাম বিহালী উপনিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ল জয়ন্ত বৰা বিহালী প্ৰাৰ্থীক লৈ কংগ্ৰেছত সৃষ্টি হৈছিল মতভেদ বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল কংগ্ৰেছ নেতৃত্ব অসম সম্মিলিত মৰ্চাৰ দাবী অৱজ্ঞা কৰি কংগ্ৰেছে দিলে প্ৰাৰ্থী জয়ন্ত বৰা প্ৰাৰ্থীত্বক লৈ ইতিমধ্যে বিহালীত প্ৰতিক্ৰিয়া অব্যাহত আছে এক আকৰ্ষণীয় যুঁজ এতিয়া হ'বলৈ গৈ আছে বিহালীৰ উপনিৰ্বাচনত আজি আনুষ্ঠানিকভাৱে তেজপুৰৰ আৱৰ্ত ভৱনত কংগ্ৰেছত যোগদান কৰিব গৌৰৱ গগৈৰ উপস্থিতিত জয়ন্ত বৰাই কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰিব আগবঢ়াইছো আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ বিশেষ প্ৰতিবেদন মই জয়ন্ত বৰাৰ বাসগৃহত উপস্থিত আছো আৰু মোৰ সহযোগীৰ দৃশ্য দেখুৱাই আছে পুৱাই দেখিবলৈ পোৱা গৈছে যে জয়ন্ত বৰাৰ বাসগৃহলৈ যথেষ্ট সংখ্যক লোক আহিছে খবৰটো ৰাতিপুৱা লাভ কৰাৰ পিছতে আসলতে তেওঁ স্থানীয় লোক আছে বা সমষ্টিৰ ৰাইজ আহি ইতিমধ্যে জয়ন্ত বৰাৰ ঘৰত উপস্থিত হৈছে মই আপোনাৰ কাষলৈ আহিছো ইতিমধ্যে ঘোষণা কৰিলে আপোনাৰ প্ৰাৰ্থিত্ব তো আজিৰ দিনটো কেনেকুৱা ধৰণৰ কাৰ্যসূচী কি জনাব এই মুহূৰ্তত আজি এতিয়া পোনপ্ৰথমে আমি সম্মানীয় যোৰহাট লোকসভা সমষ্টিৰ সাংসদ বিৰোধী উপদলপতি শ্ৰদ্ধাৰ গৌৰৱ গগৈ ডাঙৰীয়া তেজপুৰত আছে আৰু তেজপুৰ চাৰ্কিট হাউচত মই তেখেতৰ ওচৰত জইন কৰি আমি মহাভৈৰৱ মন্দিৰত আমি সেৱা কৰিম আৰু সেৱা লৈ আজি আমাৰ নতুন কাৰ্যসূচী আমি ষ্টাৰ্ট কৰিম ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃবৃন্দই আমাৰ যিটো ৰুট এই ৰুটটো ঠিক কৰি ৰাখিছে আৰু তেখেতসকলে যি ধৰণে প্ৰচাৰ প্ৰসাৰ কৰে সেইমতে আমি আগবাঢ়ি যাম মনোনয়নৰ কথা কিবা আলোচনা হৈছে নেকি কেতিয়ালৈকে হ'ব এতিয়া আমাৰ নেতৃবৃন্দই বহি আলোচনা কৰিব 11টা বজাৰ ভিতৰত আমি গম পাই যাম যে আমি মনোনয়ন আজি দিম নে কাইলৈ দিম বিহাৰীবাসী ৰাইজক এই মুহূৰ্তত আকৌ ক'বলৈ কিবা আছে নেকি বিহাৰীবাসী ৰাইজে মোক 2021তে যিখিনি মৰম আৰু আশীৰ্বাদ দিছিলে তেখেতসকলৰ আশীৰ্বাদ আৰু মৰম স্নেহৰ কাৰণে আজি সৰ্বভাৰতীয় ৰাষ্ট্ৰীয় দল ভাৰতীয় জাতীয় কংগ্ৰেছে মোক আজি টিকেট প্ৰদান কৰিলে গতিকে মই এই চেগতে বিহালীবাসী প্ৰত্যেকজন ব্যক্তিক প্ৰত্যেকজন আই মাতৃক মই মোৰ অন্তৰ গভীৰ আত্মাৰ পৰা মই সেৱা জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ তেখেতসকলৰ একান্ত প্ৰচেষ্টাত আজি মই এই টিকেট পালোঁ আপোনাৰ এই টিকেটটোৰ কাৰণে আচলতে অসম সন্মিলিত মঞ্চ ইতিমধ্যে ভাঙি গৈছে বুলি ক'ব লাগিব তো তেওঁলোকৰ সমৰ্থন আপুনি আদায় কৰিব পাৰিবনে নোৱাৰিব এইখিনি আমাৰ নেতৃবৃন্দই কথা পাতিব আচলতে ভাগি গৈছে বুলি নহয় এটা সকলো ৰাজনৈতিক দলৰে মানে ইলেকশ্যন খেলাৰ এটা হেঁপাহ থাকে কিন্তু আটাইকেইটা দলৰ ভিতৰত বিৰোধী ঐক্য মঞ্চৰ যিমানখিনি দল আছিলে সেই দলৰ ভিতৰত ভাৰতীয় জাতীয় কংগ্ৰেছৰ এটা ভোট বেংক বিহালীত আছে আৰু সেইকাৰণে সকলো নেতৃবৃন্দই কথা বতৰা পাতি কংগ্ৰেছৰ নেতৃবৃন্দই মানে কথা বতৰা পাতি জাতীয় কংগ্ৰেছৰ এজন কেণ্ডিডেট দিয়াৰ পোষকতা কৰিলে কাৰণ যিকোনো পৰ্যায়ত গৈ পেলাই বিজেপিক পৰাভূত কৰিব লাগিব আৰু বিজেপিক পৰাভূত কৰিবৰ কাৰণে এটা ভোট বেংক থকাৰ দলৰ প্ৰয়োজন আৰু সেইকাৰণে আচলতে কংগ্ৰেছক টিকেটটো দিলে এইটো নহয় যে কাৰোবাক বেয়া পাই টিকেটটো নাই দিয়া কিন্তু ভোট বেংক যাৰ আছে এটা ভোটৰ পাৰ্চেণ্টেজ ভাৰতীয় জাতীয় কংগ্ৰেছৰ আছে আৰু মোক 2021 চনত বিহালীবাসী ৰাইজে যথেষ্ট মৰম কৰিছিলে মই ভাবোঁ সেই মানুহখিনি সেই ৰাইজ প্ৰায় 24,000 ভোট মোৰ আছে গতিকে আমি সকলো মিলিজুলি আমি এবাৰ বিহালীত বিজেপিক পৰাভূত কৰিম।